নমস্কার সর্বদেশ এন এটাডি পয়েন্ট আপনার সকলকে পুনর স্বাগতম জানাইছো আজি পুনৰ আমার এন পি এস অধীনস্থ সরকারি কর্মচারী সকলের অত্যন্ত সুখবর লিচু হয় সুখবর দিছে আমার কেন্দ্রীয় সরকারে কেন্দ্রীয় সরকারে এন পি এস কর্মচারী সকল ও পি সুবিধা দিব অর্থাৎ আমার যে এন পি এস আছে এই ব্যৱস্থাক ব্যবস্থা কেন্দ্রীয় সরকারে কৰিব গতি বলক আমি এই ভিডিওর জড়িয়ে আমাৰ কেন্দ্ৰীয় চৰকাৰে এন পি এছ কৰ্মচাৰীসকলক কি এনে সুবিধা দিব ছাৰ্বাদসকল ৰাষ্ট্ৰীয় মাধ্যমৰ এই পেপাৰখনতে আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো প্ৰকাশিত হৈছে প্ৰথমতে চাব নতুন পেঞ্চন আৰু পুৰণি পেঞ্চনৰ মাজত যি বিতৰ্ক চলি আছে এই বিতৰ্কৰ মাজতে চৰকাৰে এন পি এছ ব্যৱস্থাৰ বৃহৎ সংশোধনী কৰিবলৈ প্ৰস্তুতি চলাইছে তাৰ তলতে আছে এন পি এছ ব্যৱস্থাতে লাভ কৰিব পেঞ্চন গেৰাণ্টি অৰ্থাৎ এন পি এছতে পেঞ্চনৰ গেৰাণ্টি থাকিব তাৰপিছত চাব নতুন দিল্লী নতুন পেঞ্চন আৰু পুৰণি পেঞ্চন প্ৰৱৰ্তনক লৈ যি বিতৰ্ক চলি আছে বা আন্দোলন চলি আছে এই আন্দোলনৰ বাবে কেন্দ্ৰীয় চৰকাৰে অতি সোনকালে চৰকাৰী কৰ্মচাৰীৰ বাবে নিশ্চিত পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰিব পাৰে ইয়াৰ বাবে ৰাষ্ট্ৰীয় পেঞ্চন ব্যৱস্থা অৰ্থাৎ এন পি এছৰ এক ব্যাপক পৰিৱৰ্তনৰ প্ৰস্তুতি আৰম্ভ কৰিছে পুৰণি পেঞ্চন আঁচনিখনৰ চাহিদা সমগ্ৰ দেশতে ক্ৰমাৎ বৃদ্ধি পোৱা বিবাদক শান্ত কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে নতুন পেঞ্চন আঁচনিখন অৰ্থাৎ অ' পি এছ আৰু এন পি এছৰ মাজত মাধ্যম পথ হ'ব বুলি কৈছে য'ত দুয়োটাৰে কোনোটোৱেই চৰকাৰৰ ওপৰত বিশেষ বুজা নপৰে আৰু কৰ্মচাৰীসকলেও পেঞ্চনৰ নিৰাপত্তাৰ নিশ্চয়তা লাভ কৰিব তাৰ তলত আছে চাব এই বিষয়ৰ সৈতে জড়িত বিষয়াসকলে কয় যে এন পি এছত পৰিৱৰ্তন কৰিলে ইয়াত নিশ্চিত পেঞ্চন আঁচনি সংযোজন কৰা হ'ব যদিও ই পুৰণি পেঞ্চন আঁচনিৰ পৰা পৃথক হ'ব তথাপিও অৱসৰৰ পিছত কৰ্মচাৰীসকলক পেঞ্চন হিচাপে নিৰ্দিষ্ট ধন দিয়াৰ পৰিকল্পনা আছে এন পি এছত পেঞ্চনৰ পৰিমাণ নিৰ্ধাৰণ নকৰাৰ বাবে কৰ্মচাৰীয়ে ইয়াৰ বিৰোধিতা কৰিছে আৰু বহু কংগ্ৰেছেকে ধৰি ৰাজনৈতিক দলে এই বিষয়টোৰ মূলধন হিচাপে অহৰহ চেষ্টা কৰি আছে ইয়াত চাব আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানৰ সমাধান প্ৰত্যাহ্বান আছে এন পি এছ আঁচনিৰ পৰিৱৰ্তন হোৱাৰ পিছত আটাইতকৈ ডাঙৰ সমস্যা হ'ব মৰ্গীয়া বানচ আৰু কীটৰ সৈতে পুৰণা পেঞ্চন আঁচনিখনত অৱহেৰণ পিছত সময়ে সময়ে ইনক্ৰিমেণ্ট বৃদ্ধিৰ ব্যৱস্থা আদি এন পি এছত অৱসৰৰ পিছত লাভ কৰা পেঞ্চন নিৰ্দিষ্ট আৰু ইয়াত ডি এন এছ ৰিলিফ বা ইনক্ৰিমেণ্টৰ সুবিধা দিয়া নহয় আৰু সমাধান আছে ইয়াত চাব সমাধান কি দিছে বাকী থকা ধনেৰে বাৰ্ষিক বাৰ্ষিকী কিনাৰ পৰিৱৰ্তে একাউণ্টত থৈ দিলে অধিক ৰিটাৰ্ণ পাব বৰ্তমান বাৰ্ষিকী ৰিটাৰ্ণ ছয় পৰ্যন্ত হোৱাৰ বিপৰীতে এন পি এছত জমা হোৱা ধনে প্ৰায় বাৰ শতাংশ ৰিটাৰ্ণ লাভ কৰিছে যদি ধন ওলোৱাৰ পৰিৱৰ্তে এন পি এছ একাউণ্টত থাকে অৰ্থাৎ জমা ৰাখে তেন্তে অধিক সুত আদায় হ'ব যাৰ বাবে সময়ে সময়ে বৃদ্ধি আৰু ইনক্ৰিমেণ্টৰ ৰূপত ধনৰাশি বৃদ্ধি কৰিব পৰা যাব গতিকে চাৰ্জাসকল আজিৰে ভিডিঅ'ৰ মূল বিষয়ে এইখিনি যে আমাৰ সমগ্ৰ দেশতে এন পি এছ আৰু অ' পি এছক লৈ যি বিতৰ্ক বা আন্দোলন চলি আছে এই আন্দোলনৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে এন পি এছ ব্যৱস্থাক এক বৃহৎ শুধৰণি কৰিব খুজিছে অৰ্থাৎ সংশোধনী কৰিব খুজিছে সংশোধন কৰি এনে এক পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰিব খুজিছে যিখন আঁচনিত অৰ্থাৎ যি আঁচনিত চৰকাৰী কৰ্মচাৰীসকলৰ পেঞ্চন গেৰাণ্টি থাকিব আৰু এনে কৰিলে চৰকাৰৰ আৰু এন পি এছ কৰ্মচাৰীসকলৰ কাৰো কোনো ক্ষতি নহয় বুলি চৰকাৰে স্পষ্ট কৰি দিছে গতিকে স্বদেশসকল আমাৰ কেন্দ্ৰীয় চৰকাৰে এন পি এছ কৰ্মচাৰীসকলৰ অসুবিধা আঁতৰ কৰাৰ বাবে কি পেঞ্চন নিয়ম কৰে বা এন পি এছৰ ওপৰত কি শুধৰণি কৰে বা আমাৰ কৰ্মচাৰীসকলে কেনেকুৱা ধৰণৰ পেঞ্চন গেৰাণ্টি লাভ কৰিব সেয়া আমাৰ পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কাৰণ চৰকাৰৰ সিদ্ধান্তৰ ওপৰত আমাৰ এন পি এছ কৰ্মচাৰীসকলে মতামত প্ৰকাশ কৰিব গতিকে আশা ৰাখিছোঁ যে আমাৰ এই এন পি এছ ব্যৱস্থা কোনোপধ্যেই চৰকাৰী কৰ্মচাৰীসকলৰ বাবে গ্ৰহণযোগ্য নহয় চৰকাৰে অতি শীঘ্ৰে পুৰণি পেঞ্চন ব্যৱস্থাখনকে পুনৰ প্ৰৱৰ্তন কৰক আমি তাৰে কামনা কৰোঁ আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ বাবে এটাই মূল দাবী যে পুৰণি পেঞ্চন পুনৰ প্ৰৱৰ্তন কৰক আৰু তাক লৈয়ে আমাৰ কৰ্মচাৰীসকল আনন্দিত হ'ব বা জীৱনত শান্তি লাভ কৰিব গতিকে ছাৰ বাইদেউসকল আপোনালোকে যদি এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা কথা জানিব পাৰিছে বা কিবা ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তক দিনত প্ৰেৰণা যোগাব আৰু যিসকল ছাৰ বাইদেউ আমাৰ এই চেনেলটোলৈ পোন প্ৰথমবাৰৰ বাবে আহি লোককো অনুৰোধ পৰৱৰ্তী সময়ত চৰকাৰী চাকৰিয়ালসকলৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধ তথ্যৰ ওপৰত পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলবটনটো অন কৰি ল'ব গতিকে আমাৰ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ